গেলে মাছ অকমান আছিল ভাজি আছো আৰু আজি অমিতাৰে মাছৰ মুচু দি খাৰ বনাম এইফালে সবজি অলপমান মানে তৰকাৰী কৰিম মই ল'ব দিছোঁ আৰু এইফালে আটা অলপমান ওলাই লৈছোঁ ব্ৰেকফাষ্ট কৰাৰ কাৰণে কিবা বনাই খাওঁ মানে এতিয়া 10টামান বাজিছে পুৰা কামত লাগি গৈছোঁ সেয়াও ভাত খাব আহিব চাগে সেইকাৰণে আৰু ভাতখিনি বনোৱা হৈ গ'লে আজি বহুতখিনি কামো আছে লগতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ স্বাগতম জনাইছোঁ লাইভ অফিচৰ অন্যান্য ভিডিঅ'লৈ আপোনালোক সকলোকে আৰু কালি পৰা বাবু স্কুল খোলা বাবু এইখিনি মোক হেল্প কৰি দিয়েছে অলপ চলপ ভিডিঅ' কৰা কালিৰ পৰা স্কুল খোলা তো কালিৰ পৰা আকৌ নতুন ৰুটিন এটা ষ্টাৰ্ট হ'ব তো চাই থাকিব আজি দিনটো আজি ব্লগটো কামৰ মাজতে ভিডিঅ' কৰা নাই কাৰণ আজি বহুত কাম ওলাই লৈছোঁ আপোনালোক কৈছে অলপ আগতে চ' কামখিনিও কৰি আছোঁ তাৰে মাজে মাজে ঘৰৰ কাম এতিয়া বাবু সি গা পা ধুলে আজি দেৰিকৈ গা ধুলে সি এতিয়া তাৰ ভোক লাগিছে লেট্ৰিন চেট্ৰিন কৰি পূৰা গা পা ধুলেতো ভাত খোৱাৰ পিছত তো তাৰ কাৰণে এতিয়া মেগী বনাই আছোঁ মানে কি ক'ম আৰু কামো কৰি আছোঁ এইফালেও মানে চবফালে মেনেজ কৰি আছোঁ তো আপোনালোক বাৰু সম্পূৰ্ণ হোৱাৰ পিছত কামবিলাক দেখাম কিবা অলপ উল্টা পুল্টা কৰিছোঁ মই চ' ভাগৰ লাগি গৈছে তাৰে মাজে মাজে ভিডিঅ' কৰি আপোনালোক জনাই আছোঁ গোটেই দিনটোৰ আপডেট দি আছোঁ যিহেতুকে ব্লগটো ষ্টাৰ্ট কৰিছোঁ গাইজ ৰাতিপুৱা অকণমান ভিডিঅ' কৰিছিলোঁ তাৰপিছত একদম ভিডিঅ' কৰা নাই কাৰণ আজি মই ইমানেই বেছি কাম ওলাই লৈছোঁ যিটো মই ভিডিঅ' কৰিলে চাগে মোৰ নহ'ব মানে বস্তু ইফাল সিফাল কৰি আছোঁ ৰুমটোৰ বেডৰুমৰ আৰু এইটো ৰুমৰ ইফাল সিফাল কৰি কিবা এডজাষ্টমেণ্ট কৰি আছোঁ তো এইবিলাকৰতে মোৰ বহুত সময় এতিয়া মই ভাতেই খোৱা নাই এতিয়া 2টা বাজি গৈছে বাবু খাইছে বাৰু দেউতাকো খাই গৈছে আৰু মোৰ ভোক লগা নাই আচল কথা মই 11:30 বজাত চাহ খাইছোঁ ভালদৰে অলপ বস্তু মানে বেছিকৈ ছাৰৰ লগতে অলপ নাস্তালে এনেকৈ খাই দিছোঁ আৰু এতিয়া মোৰ ভাতৰ ভোক লগাই নাই তো কামখিনি কৰি আছোঁ ভিডিঅ' কৰিব পৰা নাই তো এতিয়া অকণমান মই ৰেষ্ট লৈ লৈছোঁ 5 মিনিটমান আৰু দিৱালী আহিছে সকলোৱে জানে অকণমান চাফ চিকুণখিনি কৰি আছোঁ নিজৰ মতত যিখিনিতো ডেইলি কৰা হয় এইখিনি দিৱালী বুলি কিবা অলপমান মানে এনেকৈ কৰি আছোঁ আৰু আৰু সেয়াই আৰু আজিৰ ব্লগটো মানে আপোনালোকক লৈ ৰাতিপুৱা অকণমান ষ্টাৰ্ট কৰি থৈছিলোঁ তো সেয়াই আৰু তো এতিয়া অলপ ৰেষ্ট লৈ থৈছোঁ সেইকাৰণে আপোনালোকৰ লগত মানে অকণমান কথা কৈছোঁ অলপ ৰেষ্ট লৈ অলপ বহি লৈছোঁ একেৰাহে কাম কৰি থাকিলেও ভাগৰ লাগি যায় চ' চাই থাকিব ভিডিঅ'টো কণ্টিনিউ কৰি থাকিম দেখাই থাকিম সকলোখিনি দিনটো আজি কেনেদৰে পাৰ কৰি আছোঁ কি ব্যস্ততা একদম চব অলপ অলপকৈ দেখাই থাকিম আৰু অহাকালি বাবুৰ স্কুলো থাকিব স্কুল খুলিব চ' ৰুটিন চেঞ্জ হৈ যাব মোৰ সেইকেইদিন অলপ বেলেগ বেলেগ হৈ আছে অহাকালিৰ পৰা আৰু বেলেগ হ'ব যি নহওক আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰি থাকিম তো ভিডিঅ'বোৰ একদম চাব লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব তো চাই থাকিব কিবা ওলট পালট কৰিছে এইবিলাক কৰাত বহুতখিনি সময় লাগে মই যিহেতুকে টাইলছৰ ঘৰ ঠেলি ঠেলি নিব পৰা যায় কিন্তু এই আলমাৰিটো মই অকলে পৰা নাই মানে ল'ৰা এজন মানে পানী দিব অহা ল'ৰাজনক মাতি আনি আলমাৰিটো ঠেলি ল'লোঁ বাকীবোৰতো মই ঠেলি ঠেলিয়ে কৰোঁ চব বস্তু কাৰণ টাইলছত পূৰা শ্লিপ হৈ ঠেলি ঠেলি গুচি যায় বস্তুবিলাক কিন্তু সেই আলমাৰিটো কাঠৰ যে সেইটো কৰা নাছিলোঁ চ' সেইবাবে আজি দিনটো এনেদৰে ব্যস্ত এইমাত্ৰ গা পা ধুই চাকি জ্বলালোঁ আৰু এতিয়া বাবুৰ কিবা বস্তু কালি স্কুল আছে কিবা আনিব লগা আছে তাৰ তলত যাম আৰু কণ্টিনিউ কৰি ভিডিঅ'টো আপোনালোকে চাই থাকিব কিবা যদি ইণ্টাৰেষ্টিং হয় তেনেহ'লে দীপৰ ৰাতি যদি কিবা ভাল লগা বস্তু বনাওঁ চনাওঁ কিবা কৰোঁ তেনেহ'লে ভিডিঅ'টো কণ্টিনিউ কৰিম তো চাই থাকিব তো এইফালে আজি বেডৰুমটো অকণমান চেঞ্জ কৰি দিলোঁ এইফালে মানে আলমাৰিটো আছিল তো আলমাৰিটো মই এইফালে আনিলোঁ বহুতখিনি স্পেচ ওলোৱা যেন লাগিছে এতিয়া নহ'লে বিছনাখনৰ কাৰণে আলমাৰিটো খোলাৰ কাৰণে অলপ অসুবিধা হৈ থাকে মানে দুজন মানুহটো সোমাবই নোৱাৰি তো অকণমান ঠেক হৈ থাকে তো সেইফালে একদম ধুনীয়া স্পেচ ওলাই দিলোঁ তো এনেকৈ সজালোঁ আজি ঘৰটো আৰু ইয়াতে মই সৰুকৈ যোৱাকালি যে ভিডিঅ'টো দেখালোঁ আপোনালোকক তাৰপিছত মনতে ভাবিলোঁ এটা আইডিয়া লৈ মানে আমি এইখিনিতে এটা মানে টেম্পল এটা সজাম বুলি ভাবি আছিলোঁ কিন্তু নানাকেইদিন এনে যিহেতুকে সেইটো আনিব পৰা নাই এতিয়া মানে চাই আছোঁ অনলাইনো চাই আছোঁ মানে নামঘৰ এটা সৰুকৈ মানে ঘৰৰ ভিতৰত থ'ব পৰা তো সেইটো চাই আছোঁ সেইটো মই মিলাব পৰা নাই মানে অনলাইনো চাই আছোঁ অফলাইনো চাই আছোঁ তো যোনটো ভাল লাগে সেইটো আনিম এইখিনিতে ঠাইতে পাতিম তথাপি আজি মই এটা সৰুকৈ ডেকৰেশ্যন কৰিলোঁ এনেধৰণে প্ৰথমে গণেশৰ মূৰ্তিটোৱে স্থাপন কৰিছোঁ এনেকৈ ধুনীয়াকৈ সজাই পৰাই আজি গধূলি এনেকৈ সজালোঁ এই কৰ্ণাৰটোতে মই তাৰমানে টেম্পলটো বনাম বুলি বহুত দিনৰ পৰা ভাবি আছোঁ তো আজি অলপ এনেদৰে সজালোঁ আহিলোঁ জাষ্ট মানে তাৰ যিটো কামৰ কাৰণে গৈছে কামটো নহ'লে অকণমান দেৰিকৈ আৰু মাতিছে তো এতিয়া আহি আমি দুটাই পূৰা মিক্সাৰ সানি লৈ মজাকৈ কাৰণ অলপ অলপ ঠাণ্ডা পৰিছে এইবিলাক বস্তু খাব বহুত মন যায় কাৰণ যদিও আনহেল্ডি বা মোৰ গেছ প্ৰব্লেম আছে আপোনালোক কৈ থাকোঁ তথাপি কিন্তু এইবিলাক বস্তু খাই ভাল লাগে মানে সদায় নহয় মইতো সদায় নাহোঁ এইবোৰ বস্তু কেতিয়াবা আৰু
সো রঙা চাহ লইছো পুরো আদা সাদা দি যেটাকে গাখির দিয়ে চাহ মানে এক কাপে খাও দিনটোত বাকি আর না খাও রঙা চাহে খাও তো সন্ধ্যা এটা রঙা চাহ লইছো মিক্সার বাবু খাই আছে তো বেচারা কালি স্কুল খুলিব কারণ বহুদিন বন্ধ মই বিরাট ভাল পাইছো খোলা কারণে আর খোলা মানে আরো বন্ধ আহিলে এসপ্তাহ পিছত দিবালির ইমান বন্ধ যায় ইহতর যে কি নহক ভিডিওটো দেখাই আছো নর্মেল ব্লগ এটা চাই থাকিব টুগু টুগু আর গাইজ মই ইয়াতে মানে ভাত আজি একো নবনাও মানে দুপুরে আছে তো সেইখিনি বাবুবিলাক গাখীরে খাব আজি বহুদিন পিছত আর কি হল কি হল তো এতিয়া আর বিশেষ কাম নাই 9টা বাজিব হয়েছে ভাতকিটা গরম গরম বহাই দিম আমি ঠিক 9:30 খাই দিম আজি আর সোনকালে শুব লাগিব এইফালে বাবুই কিতাব সিতাব ধুনিয়াকে ভরাই থলে তো ভিডিওটা বেশি দীঘলিয়া নকরো কারণ দেখাব লাগে বড় বিশেষ একো নাই যদি কিবা থাকে তেনেকে আপনার ভিডিও করিম কিন্তু এটা আর ভিডিওটা দীঘলিয়া নকরো তো ইয়াতে সমাপ্ত বলে ভাবিব পারে আর ভিডিওটা ভাল লাগিলে প্লিজ লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব প্লিজ করিব রাখিব কবা নাই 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 টি শার্ট পিন্ধা নাই নলাই বলে ব্যাক করে দেখাইছো রবা।